Inut America Taimung Puabang Pi Kedamtang Sorohini Ratroksi Anika DC Office at Hengno Along Mahendra Mahanta Puabang Pualong Tangka Pen Namdonsi Sorohini Rakri Priasengkan Long Lehodailo Lapenong Lepata Amentilar Mate Transfer Si Miadipota America Taimung Amenti BC Long Lepata Long Amenti Taplo Lapen Pata Number 1122 Duck Number 2276 Bonda Mahendra Mahanta Puabangpo Hempara Mate Anam Pen Kepadua Bangpo Abangke Longle Kachuthi Dunji Aphan Bo Isi Ladak Pen Chitere Bidetla Sidame Pini Montra Tum Pen Pen Tamsi Longle Kithil Ji Aphan Chelang Dango Sidame Anam Pen Kedua Tum Abang Abidet Kidam Tar Nipenta Anam Pen Kepadua Tum Lake Nitumalong Nipu Chirai Pisi Alam Kiklanga Lasi longle ke nam dunvek abang ki pen prab jin pen chitrek nang pupusi pachini pon la pen nili ke nam dunvek along le chi longvek nang chi pusi pherang kyang no nang pachini du emergency nine of kali khali kori dibo lage eneka to kono kotha nai tar pisat heto 2014 not hoisele mok jetia somrase 2014 tar pisat eneka kole thakilo thakar pisat dekhete mane 15 days man thakar pisate dekhator mar mane bemar hol gusi gol aru he gusi jwar pura manujonok mane moi loge pa nai ahai nai nahile aru dekhete nahile mane aji loke moi dekha pa nai aha nai তার পিছত আৰু মেছেজক মই লগ পাওঁ পিঠা মই বুধু যে বাইদেউ কেতিয়া খালি কৰি দিব তেতিয়া কয় যে বাইদেউ মোৰ হাজবেণ্ড আহি পোৱা নাই মা বেমাৰ হৈ আছে ভাল হোৱা নাই আহি পালে মানে মই খালি কৰি দিম প্ৰথমত মই কৈছোঁ মোক প্ৰথমত কৈছোঁ মোক ৰুম এটা দি দিবা আৰু তোমালোকৰ যেতিয়ালৈকে সুবিধা নহয় তেতিয়ালৈকে থাকিবা মই ইমান কৈছিলোঁ এনেকুৱাও কৈছিলোঁ দেই তেতিয়া এনেকুৱা কওঁতে ঠিক আছে হ'ব বুলি ক'লে হ'ব বুলি কয় আৰু তেনেকুৱা আকৌ মই 15 days মানে আফটাৰ 3 মান্থছ মই তেতিয়া সুধিছিলোঁ যে আফটাৰ 3 মান্থছ সোধাৰ পিছত তেতিয়া কৈছে কি 15 days 15 days হাজবেণ্ড অহা নাই এনেকুৱা কৈ গৈ আৰু মানে যিমানে দেৰি হৈছে তেতিয়া লাহেকৈ কৈছে এইটো বোলে ডি চি অফিচৰ মাটি হয় মানে এতিয়া মোক এতিয়া ৰাজবংশী বুলি আমাৰ ডি চি অফিচৰে চি এ আছিলে কৈছে ৰাজবংশীতে কৈছে মোক খালি কৰিব দিয়া নাই মানে এইটো ডি চি অফিচৰ মাটি হয় ডি চিয়ে লৈ ল'ব মই কৈছোঁ ঠিক আছে সেইটো পিছৰ কথা না ডি চিৰ মাটি হয় ডি চিয়ে লৈ ল'ব সেইটো মোৰো ক'ব লগা নাই যেতিয়া ডি চিয়ে ল'বতো ল'ব আৰু এতিয়াতো মোৰ নামত পাতা আছে কাউন্সিলে মোক দিছে যদি মোৰ নহয় ডি চিৰ মাটি হয় তেতিয়ালৈকে মোৰ কোনো প্ৰব্লেম নাই কিন্তু এতিয়াতো মোৰ নামত আছে মোৰ মাটি হয়তো মই পাব লাগে সেইটো কথা তেনেকুৱাই হয় মানে তেওঁলোকে তাৰপিছত আকৌ ৰাজবংশীয়ে মোক কয় যে আপুনি অলপমান টাইম দিয়ক তাৰ ছোৱালীটো এবাৰ মেট্ৰিক দিব তাৰপিছত আহিলে আকৌ 3 মাহৰ পিছত আকৌ হায়াৰ ছেকেণ্ডেৰী দিব এনেকুৱা কৰি কৰি এতিয়া কি কয় আমি ইমান বছৰ থাকিলোঁ তো আমাৰে হ'ব লাগে মাটিটো ইমান বছৰ থাকিলে এনেকুৱা পাই যায় এনেকুৱা আচ্ছা মাটিটো কেতিয়া কিনিছে 2014ত মোৰ হেৰি পুৰা ট্ৰান্সফাৰ হৈছে আৰু 2014 আপোনাৰ তাত কি আছে মোৰ তাত ম্যাদি পাট্টা আছে এতিয়া পটাও তো কাৰ নাম আছিলে আগত কুমাৰিকা চাওঁ মোৰ নাম মোৰ নামত আছে ম্যাদি পাট্টা কে বিঘা আছে কাউন্সিলে মোক দিছে মই জানো কি কাউন্সিলৰ মাটি হয় কাউন্সিলৰ মাটি হয় কাউন্সিলে মোক পাতা দিছে কথা আছে আৰু মোৰ নামত পাতা আছেতো এতিয়া মই মালিক মই পাব লাগে এতিয়া আপুনি কি বিচাৰিছে বৰ্তমান মাটিটো মই পাব লাগে আৰু এতিয়া তেওঁলোকে দখল কৰি আছে ওলাই নাযায় তেওঁলোকে কৈ ইমান দিন মানে মই থাকিছোঁ মানে আমি আমাৰ হয় তো আমাৰ হৈ হ'লে মই কৈছোঁ মোক কিবা এটা দেখুৱাই দে যেতিয়া মই আৰু নাহোঁ আচ্ছা আপুনি যোনটো মাটি কিনিছে কাৰ পৰা মাটি কিনিছে মহেন্দ্ৰ মহন্ত মহেন্দ্ৰ মহন্ত
পটা আছে নে নাই সেই সময় আসলে মানে হেৰি পটা আসলে কি কয় কেঁচা পটা এনেকা হেৰি নহয় এলটমেন্ট আসলে কাউন্সিল এলটমেন্ট আসলে তেতিয়া আপুনি ট্রান্সফার কইলে এতিয়া আজি আপুনি কি কৰিব আহিছিল এতিয়া ডিমার্কেশন কারণে মই মানে মইটো মণ্ডল আনিছিল মণ্ডল আনিছিল এসএ আনিছিল তাৰছে ডিমার্কেশন কৰিছে ডিমার্কেশন কৰি তেওঁলোকে বাবা দিছে নেকি ভাড়াও দিয়া নাই তেওঁলোকে বাবা দিছে নেকি মণ্ডলক অ মানে কৈছে এইটো আমাৰ মাটি হয় তেতিয়া মণ্ডলে কৈছে যে মাটি পাতা আছে নেকি তোমালোকৰ নাই পাতা নাই একো নাই তো কেনেকা তোমালোকৰ মাটি হ'ব ন ওকে এনে ভাড়া দিছে নে লিজ দিছে নে কি সিস্টেম দিছে আগৰ ভাড়া ভাড়া দি আছিলে মহেন্দ্ৰ মহন্তৰ ভাড়া দি আছে কে বছৰৰ কাৰণে ভাড়া দিয়া চুক্তিটো আপোনাৰ লগত নাছিলে মহেন্দ্ৰ মহন্তৰ লগত মহন্তৰ লগত এতিয়া আপোনাৰ ওচৰত ৰায়তি হিচাপে আছে তোমালোকে ভাড়াতীয় মানে ভাড়াও নিদিয়ে সেইটোৱেতো কৈছোঁ কিবা এটা এগ্ৰিমেণ্ট কৰিলে বা ভাড়াই থাকক বা আমাৰ অসুবিধা হৈ আছে সুবিধা হোৱা নাই মইতো প্ৰথমৰ পৰাই কম্প্ৰমাইজ কৰিছোঁ অসুবিধা আছেতো ঠিক আছে থাকক মোক কৈছে টাইম লাগে টাইমে দি আছোঁ যিমান টাইম দি আছোঁ এতিয়া আকৌ ইমান দেৰি ইমান দিন থাকিলে এনেকুৱা অৰ্ডাৰ আছে মানে নিজৰ হৈ যায় দখল কৰিব পাৰিলে মানে নিজৰ হৈ যায় মালিক থকা মাটিটো দখল কৰিলে নিজৰ কেনেকৈ হ'ব হয়নে নহয় চৰকাৰী মাটি হ'লে বেলেগ কথা এতিয়া কি বিচাৰে এতিয়া মাটিটো মোৰোতো কিবা এটা লাগিব ন মইতো কোৱাৰ্টাৰত আছোঁ আপুনি এই সন্দৰ্ভত থানাত বা কাৰোবাক জনাইছে নেকি কোৰ্টত জনাইছে নেকি যোৱাকালি মই জনাইছিলোঁ ডিমাৰ্কেশ্যন কৰিব আহিব অফিচে আৰু সেইটো কাৰণে অলপমান হেৰি থাকিব লাগে বুলি মই কৈছিলোঁ।